লোহিত সাগরত হুথির আতঙ্ক। গাজা চহৰত ইজৰাইল আৰু হামাছৰ যুদ্ধ কেন্দ্ৰ কৰি এই আতংক এতিয়া প্ৰবাহিত হৈছে লোহিত সাগৰলৈ। শেহতীয়াকৈ ইজৰাইল অভিমুখী প্ৰতিখন জাহাজত আক্ৰমণ চলাই গৈছে হুথিয়ে। ইয়েমেনৰ বিদ্ৰোহী সংগঠনটোৱে এনেদৰে এতিয়া আতংকৰ সৃষ্টি কৰিছে সমুদ্ৰ তীৰত। এটাৰ পিছত আনটো ভয়ানক আক্ৰমণ আৰু শেহতীয়াকৈ ভাৰত অভিমুখী দুখনকৈ টেংকাৰত যি আক্ৰমণৰ ঘটনা সংঘটিত কৰিলে হুথি বাহিনীয়ে, এই আক্ৰমণক লৈ এতিয়া অভিযোগ প্ৰতি অভিযোগ তুংগত উঠিছে। যি সময়ত আমেৰিকাই অভিযোগ আনিছে হুথিৰ বিৰুদ্ধে যে ভাৰত অভিমুখী দুখনকৈ টেংকাৰত হুথিয়ে আক্ৰমণ চলাইছে, আৰু আমেৰিকাৰ সেই অভিযোগ নৎসাত কৰি আমেৰিকাকে দোষাৰোপ কৰিছে এতিয়া হুথি বাহিনীয়ে। হুথিৰ দ্বাৰা নহয়, লোহিত সাগৰত আমেৰিকাৰ দ্বাৰাহে আক্ৰমণ হৈছিল ভাৰতীয় জাহাজৰ ওপৰত। ভাৰতৰ দুখনকৈ টেংকাৰ এম ভি চাই বাবা আৰু এম ভি ব্লামানেন নামৰ দুখনকৈ টেংকাৰত সংঘটিত কৰিছিল সেই আক্ৰমণ হুথি বাহিনীয়ে। সৌভাগ্যবশতঃ জাহাজ দুখনত থকা 25 গৰাকী কৰ্মচাৰীৰ প্ৰাণ ৰক্ষা পৰিছিল। হেলিকপ্টাৰৰ সহায়ত জাহাজ দুখন এস্কৰ্ট দি লৈ যোৱা হৈছে, আৰু তাৰ পিছত এতিয়া আমেৰিকাক উভতি ধৰিছে হুথি বাহিনীয়ে যে সেই আক্ৰমণ আমেৰিকাৰ দ্বাৰা সংঘটিত হোৱাহে আক্ৰমণ। উল্লেখযোগ্য যে ভাৰতলৈ খাৰুৱা তেল কঢ়িয়াই অনা এম ভি চাই বাবা নামৰ জাহাজখনত ইয়েমেনৰ হুথি বিদ্ৰোহীয়ে ড্ৰোনেৰে আক্ৰমণ কৰিছিল। এই ঘটনাক লৈ আন্তঃৰাষ্ট্ৰীয় মহলতো ব্যাপক চৰ্চা হৈছিল। ভাৰতৰ গুজৰাটৰ উপকূললৈ আহি থকা জাহাজখনত হোৱা আক্ৰমণৰ সময়ত জাহাজত থকা 25 জন ভাৰতীয় কৰ্মচাৰীক অথমপি প্ৰাণ ৰক্ষা পৰে, কিন্তু 2টাকৈ তেলৰ টেংকাৰ ধ্বংস হৈছিল। আমেৰিকাৰ মতে এই আক্ৰমণ ইৰাণ সমৰ্থিত হুথি বিদ্ৰোহীয়ে কৰিছিল। কিন্তু এতিয়া ইয়েমেনৰ বিদ্ৰোহী সংগঠনটোৱে দাবী কৰিছে যে আচলতে আমেৰিকাৰ নৌসেনাইহে এই আক্ৰমণ সংঘটিত কৰিছে। এটা বিবৃতিৰ জৰিয়তে হুথি বিদ্ৰোহীয়ে কয় যে লোহিত সাগৰত থকা মাৰ্কিন নৌসেনাই যেতিয়াই তেওঁলোকৰ ড্ৰোন দেখা পায় লগে লগে আক্ৰমণ আৰম্ভ কৰে। কিন্তু সেই আক্ৰমণে হুথি বিদ্ৰোহীৰ ড্ৰোন ক্ষতি কৰাৰ বিপৰীতে বিভিন্ন জাহাজে ক্ষতিগ্ৰস্ত কৰা বুলিও এই বিবৃতিটোত উল্লেখ কৰিছে হুথি বাহিনীয়ে। আৰু তেনেদৰেই সেইদিনাও হুথিৰ ড্ৰোন ধ্বংস কৰিবলৈ লোৱা পদক্ষেপৰ বাবেই আঘাতপ্ৰাপ্ত হৈছিল আমেৰিকাৰ আক্ৰমণত এম ভি চাই বাবা নামৰ ভাৰত অভিমুখী টেংকাৰখন। সেই জাহাজখনত ভাৰতৰ পতাকাৰ সলনি গেবনৰ পতাকাহে আছে, কিন্তু হুথি বিদ্ৰোহীৰ এই অভিযোগ কিমান সত্য সেয়া নিশ্চিত হোৱা নাই এতিয়াও। কাৰণ যোৱা 17 অক্টোবৰৰ পৰা ধাৰাবাহিক ৰূপত লোহিত সাগৰত আতংকৰ সৃষ্টি কৰি আহিছে হুথি বাহিনী। যোৱা 17 অক্টোবৰৰ পৰা 15টাকৈ এনে বৃহৎ আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে জাহাজত হুথি বাহিনীয়ে। গেলেক্সি নামৰ এখন জাহাজ হাইজেক কৰি হুথি বাহিনীয়ে সন্ত্ৰাস বিয়পাইছিল লোহিত সাগৰত। তাৰ পিছৰে পৰাই এনেদৰে ক্ৰমাগতভাৱে 15টাকৈ আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে, য'ত কেইবাখনো জাহাজ ক্ষতিগ্ৰস্ত হৈছে। আৰু সেইবাবেই আমেৰিকাৰ নেতৃত্বত লোহিত সাগৰত এতিয়া বিশেষ টাস্ক ফ'ৰ্চ গঠন কৰা হৈছে। 9খনকৈ ৰাষ্ট্ৰ সন্মিলিত হৈ লোহিত সাগৰত জাহাজসমূহৰ নিৰাপত্তাৰ দিশটো বিবেচনা কৰি আলোচনা কৰি স্পেচিয়েল টাস্ক ফ'ৰ্চ গঠন কৰা হৈছে। কিন্তু তাৰ পিছতো হুথিৰ আক্ৰমণ অব্যাহত আছে লোহিত সাগৰত। আৰু ইফালে হামাছ আৰু ইজৰাইলৰ যুদ্ধই এতিয়া গাজা ষ্ট্ৰীপত 2 মাহ 18 দিন অতিক্ৰম কৰিলে। এই 2 মাহ 18 দিনত গাজা ষ্ট্ৰীপত অভিযান চলি আছে, চলি থাকিব বুলি বাৰে বাৰে সকীয়াই আহিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে। এই পৰ্যন্ত প্ৰায় 20,500ৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে, 52,000ৰো অধিক লোক আঘাতপ্ৰাপ্ত হৈছে। এই আক্ৰমণত 8,000ৰো অধিক লোক এতিয়াও সন্ধানহীন হৈ আছে। এই আক্ৰমণত এই পৰ্যন্ত 16 লক্ষাধিক লোক গৃহহাৰা হৈছে গাজা ষ্ট্ৰীপত। দুৰ্ভিক্ষৰ গ্ৰাসত, কৰাল গ্ৰাসত এতিয়া গাজা ষ্ট্ৰীপত জনজীৱন বিধ্বস্ত, বিপৰ্যস্ত হৈ পৰিছে। কিন্তু তাৰ মাজতো হামাছ নিশেষ কৰাৰ পণ লৈ ইজৰাইলে চলাই গৈছে আক্ৰমণ, আৰু শেহতীয়া আক্ৰমণত পুনৰ এটা বিশেষ টানেল উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে, যিটো টানেলত শোৱনি কোঠাৰ পৰা আৰম্ভ কৰি পানীৰ মেচিন, শৌচালয় সকলোখিনি সা সুবিধাযুক্ত এটা টানেল পুনৰ উদ্ধাৰ কৰিছে, আৱিষ্কাৰ কৰিছে ইজৰাইল ডিফেন্স ফ'ৰ্চে। ইজৰাইলী সেনাই এই বিশেষ টানেলটো উদ্ধাৰ কৰি আৱিষ্কাৰ কৰি তাৰ কিছু ফটো আৰু তাৰ কিছু ভিডিঅ' এই মুহূৰ্তত ৰাজহুৱা কৰিছে। গাজাত হামাছক সম্পূৰ্ণৰূপে নিঃশেষ কৰাৰ লক্ষ্যৰে ইজৰাইলে বিগত প্ৰায় 80 দিন ধৰি চলাই আছে ভয়ংকৰ যুদ্ধ। ইজৰাইলী সেনাই হামাছৰ সদস্যক বিচাৰি ভূগৰ্ভত থকা সুৰংগ চলাথ কৰি আছে, আৰু শেহতীয়াকৈ
সেনাই ইসরায়েলি সেনাই হামাসর এই গোপন সুরঙ্গর কেতবর ভিডিও রাজহুয়া করেছে। এই ভিডিওব এটা বিশ্বজুড়ি বিয়পি করেছে, ভাইরাল হয়েছে। এই ভিডিওত দেখিলে পয়া হয়েছে সুরঙ্গত থাকা হামাসর পুরনি কোঠা, শৌচালয়, পানির মেশিন, বৃহৎ পরিমাণের অস্ত্র ভান্ডার পুনের উদ্ধার করা হয়েছে এই সুরঙ্গত। ইয়ারপরাই হামাসে ইসরায়েলের বিরুদ্ধে অভিযান চলাই আহিছে। সুরঙ্গর ভিতর বগা টাইলস লগা এটা অংশত শৌচালয়, সিঙ্কর সুতরাং ডিজাইন করা বাথরুম আর কাষর কোঠাত মেজর সুতরাং বিছনাও দেখবলে পয়া হয়েছে। ইয়াতে হামাসর সদস্যই আশ্রয় লই আছিল। যে চকী মেজ উদ্ধার করা হয়েছে তাত বৃহৎ পরিমাণের অস্ত্র ভান্ডার মজুত করে থাকা দেখবলে পয়া হয়েছে। আর এই আটাইব উদ্ধার করেছে ইসরায়েলি সেনায়। আর এই অত্যাধুনিক সুরঙ্গত দুমহলিয়া বলেও ইসরায়েলি সেনায় সদরি করেছে। এই দুমহলিয়া সুরঙ্গত কার্যালয় পাতি ইসরায়েলের বিরুদ্ধে হামাসে চলাই গৈছিল রণচালি। গতি এনে সমূহ সুরঙ্গ এটার পিছত আনটো এতিয়াও আবিষ্কার করে আছে ইসরায়েলে। এই পর্যন্ত 15 শতাধিক এনে সুরঙ্গ গহ্বর আবিষ্কার করেছে, ধ্বংস করেছে ইসরায়েলি সেনায়। তার মাজতে কেবল উত্তর গাজা বা দক্ষিণ গাজা বা মধ্য গাজাই নহয়, ওয়েস্ট ব্যাঙ্কত থাকা হামাসর ঘাটি উৎখাত করার পরিকল্পনা গ্রহণ করে হামাসক আত্মসমর্পণ করবলে সকিয়ায় বারে বারে এই অভিযান চলাই গেছে। এই আক্রমণ চলাই গেছে ইসরায়েল ডিফেন্স ফোর্সে। অতি শীঘ্রেই পণবন্দী সকলক মুকলি করে দিয়ারও সকিয়নি দিয়ে আছে ইসরায়েলে, কিন্তু এই পর্যন্ত হামাসে কোনো ধরনের সঁহারি আগবহা নাই। আত্মসমর্পণ করক অন্যথা মৃত্যুর গত্যন্তর নাই বলেও সকিয়াই আহিছে ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানেহুয়ে। আমেরিকার রাষ্ট্রপতি জো বাইডেনে সঘনায় এই বৈঠক আলোচনা করে আছে। যে আক্রমণ চলি আছে, আক্রমণ বিগত 24 ঘণ্টাত পুনের 2-3 শতাধিক লোকে প্রাণ হেরাইছে, যার বাবে আন্তরাষ্ট্রীয় সংস্থাসমূহে, আন্তরাষ্ট্রীয় মঞ্চ সংগঠনসমূহে যুদ্ধবিরতির বারে বারে হেঁচা প্রয়োগ করে গেছে। যদিও ইসরায়েলে নিজের লক্ষ্যত উপনীত নোহা পর্যন্ত এই অভিযান, এই আক্রমণ চলাই যার পণ লো চলাই গেছে। কেবল আক্রমণ রক্তাক্ত হয়েছে গাজা শহর।